মৰমৰ সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ কাৰণে গুণোৎসৱ প্ৰথম পৰ্যায় 2023 চনৰ সমাধান কৰা গণিতৰ প্ৰশ্ন কাকতখন লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো তোমালোকে ভালেই পাবা। যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলত আহিছা তেনেহ'লে ছাবস্ক্রাইব কৰি ল'বা আৰু লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিবা। তেন্তে আহা আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। প্ৰথমটো প্ৰশ্ন সুধিছে যে তলৰ কোনটো সংখ্যক অখণ্ড সংখ্যাৰ গুণাত্মক অভেদ বুলি কোৱা হয়। যি সংখ্যাৰ লগত কোনো এটা সংখ্যা পূৰণ কৰি একেটা সংখ্যা পোৱা যায় তাকেই গুণাত্মক অভেদ বুলি কয়। এই ক্ষেত্ৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, এক। 40 নম্বৰ হৈছে যে সমতুল্য হ'বলৈ এই বাকচত কি বহুৱাব লাগিব। ইয়াত সমতুল্য ভগ্নাংশ এটা দিছে। এফালে চোৱা, হৰত 21ৰ পৰা 7 হৈছে, তাৰ মানে হৰণ হৈছে 3ৰে। তলত যদি 3ৰে হৰণ হৈছে, ওপৰেৰো 3ৰে হৰণ হ'ব লাগিব। এই ক্ষেত্ৰত -15ক যদি 3ৰে হৰণ কৰা, উত্তৰ পাবা -5। পৰৱৰ্তী প্ৰশ্নত সুধিছে যে এজন দোকানীয়ে এটা ঘড়ী কিনি বিক্ৰী কৰা দোকানীজনৰ লাভ হ'ল। এই ক্ষেত্ৰত তলত দিয়া কোনটো উক্তি শুদ্ধ হ'ব। আমি জানো লাভ কেনেকৈ উলিয়ায়। বিকা দামৰ পৰা আমি যদি কিনা দামটো বিয়োগ কৰি দিওঁ তেনেহ'লে লাভ ওলাই পৰিব। তো শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, লাভ সমান সমান বিক্ৰী দাম বিয়োগ কিনা দাম। পৰৱৰ্তী প্ৰশ্নত সুধিছে দুডাল ৰেখা পৰস্পৰ সমদূৰৱৰ্তী হ'লে ৰেখা দুডালক কি বুলি কোৱা হয়। চোৱা, দুডাল পৰস্পৰ সমদূৰৱৰ্তী ৰেখা, ইয়াক কি ৰেখা বুলি কয়। ইয়াক কোৱা হয় অপশ্যন ডি, সমান্তৰাল ৰেখা। পৰৱৰ্তী প্ৰশ্নত কৈছে যে এটা বৰ্গৰ বাহুৰ দিক 10 চেণ্টিমিটাৰ আৰু এটা আয়তৰ কালি 80 বৰ্গ চেণ্টিমিটাৰ হ'লে তলৰ কোনটো উক্তি শুদ্ধ হ'ব। তো বৰ্গৰ বাহুৰ দিক কৈছে 10 চেণ্টিমিটাৰ, ইয়াৰ যদি কালি উলিয়াওঁ তেনেহ'লে কিমান হ'ব, বাহু পূৰণ বাহু, তাৰমানে 10 পূৰণ 10 100 বৰ্গ চেণ্টিমিটাৰ, আৰু আয়তৰ কালি হৈছে কিমান, 80 বৰ্গ চেণ্টিমিটাৰ। তো বৰ্গৰ কালি ওলাইছে 100 বৰ্গ চেণ্টিমিটাৰ আৰু আয়তৰ কালি দিয়া আছে 80 বৰ্গ চেণ্টিমিটাৰ, তেনেহ'লে আমাৰ শুদ্ধ উত্তৰটো হ'ব বৰ্গৰ কালি বেছি হ'ব অপশ্যন এ। ইয়াৰ পৰৱৰ্তী প্ৰশ্নত কৈছে যে 75 × -6 + 75 × 4ৰ মান কিমান হ'ব। ইয়াত 75 যিহেতু উভয় পক্ষত আছে, ইয়াক যদি আমি কমন লৈ লওঁ সেই ক্ষেত্ৰত হ'ব কি 75 আৰু বেকেটৰ ভিতৰত থাকিব -6 + -4। তো -6 - 4 যদি আমি যোগ কৰি দিওঁ হ'ব কিমান, -10। এই ক্ষেত্ৰত উত্তৰটো হ'ব -750। পৰৱৰ্তী প্ৰশ্ন সুধিছে 4/7 × -5/3ৰ মান কিমান হ'ব। ইয়াৰ উত্তৰটো হ'ব -20/21। পৰৱৰ্তী প্ৰশ্ন সুধিছে x৫ গুণৰ পৰা 7 বিয়োগ কৰিলে 8 হয়, উক্তিটো সমীকৰণত প্ৰকাশ কৰিলে কি হ'ব। তো x৫ গুণ বুলি কৈছে তেনেহ'লে 5x, ইয়াৰ পৰা কিমান বিয়োগ কৰিব কৈছে -7। তো 5x - 7 = কিমান হ'ব বুলি কৈছে, 8। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। নেক্সট কুৱেশ্যনত সুধিছে যে 6/5ক শতাংশত প্ৰকাশ কৰিলে কি হ'ব। তো 6/5ৰ লগত আমি যদি 1 শতাংশ পূৰণ কৰি দিওঁ, 5 = 20 গুণ 100 আৰু ইয়াত 6 = 20 গুণ 120 শতাংশ। পৰৱৰ্তী প্ৰশ্ন সুধিছে 3x + 5 = 41ৰ সমীকৰণটোৰ সমাধান কি হ'ব। তো ইয়াত 3x বাওঁফালে থৈ দিয়া আৰু 41 - 5 হৈ গ'ল সোঁফালে। তো 41 - 5 কৰিলে কিমান হ'ব, 36। তো x = 36/3, তাৰমানে 3×12 = 37। পৰৱৰ্তী প্ৰশ্ন সুধিছে দুটা সংখ্যাৰ যোগফল 40, এটা সংখ্যা আনটোতকৈ 10 বেছি হ'লে সংখ্যা দুটা কি কি। ধৰা হ'ল এটা সংখ্যা হ'ল এক্স, তেনেহ'লে আনটো সংখ্যা হ'ব কি, যিটো আনটো 10 বেছি বুলি কৈছে x + 10। এতিয়া এই সংখ্যা দুটাৰ যোগফল মানে x + x + 10ৰ যোগফল হৈছে কিমান, = 40। তো ইয়াত x + x হৈ গ'ল 2x আৰু ইয়াত 40 - 10 মানে 30। তো x = কিমান হ'ব, 30/2, তাৰ মানে 15। তেনেহ'লে এটা সংখ্যা হ'ব 15, আনটো সংখ্যা হ'ব 15+10 = 25। পৰৱৰ্তী প্ৰশ্ন 40 টকাৰ কিমান শতাংশৰ মান 16 টকা হ'ব। ধৰোঁ 40 টকাৰ
एक शतांशर मान किमान हैछे इक्वल्स टू हलो तार माने 40 डिवाइड x डिवाइडेड बाय 100 इक्वल्स टू 16 तो 40 x किमान हबो 16 इनटू 100 और x इक्वल्स टू 16 इनटू 100 बाय 40 या जदि कटाकटी करा तने होले किबो हिन्न हिन्न काटि दिलो यार सारी सारी गुण हुल्लो तो हुल सारी पुरन द मानी 40 किमान हबो 40 शतांश यार पिस कइसे एजो रैखिक जुरिया कोनर मापर समष्टि किमान आमी जानु जे एजो रैखिक जुरिया कोनर मापर समष्टि किमान 180 डिग्री परवर्ती प्रश्न हिसे जे हतकरा बसरी 5 टका हुदर हारत 840 टकार 5 बसरर हुद किमान हबो तो आमी जदि टू लिया जाऊ सिंपल इंटरेस्ट के हबो आमी जानु p इनटू r इनटू n बाय 100 तो p दिसे किमान 840 r दिसे 5 आरो n दिसे 5 डिवाइड बाय 100 यार सो 0 आरो 0 कैंसिल तापिसट 5 2 गुण 10 आको 84 अक जदि 2 रे काटा तने होले किमान हबो 42 ए 42 अक जदि पासेरे पूरण कोई दिया हबो 210 परवर्ती प्रश्न हुदिसे जदि दुटा कोणर जोगफल 90 डिग्री होय तेंते एटाक आंतुर की कोण बुली कोआ होय की बुली कोआ हबो पूरक कोण तलत दिया कोणजोर कोण पूरक तो पूरक होबोले की हबो लागे दुटा कोणर जोगफल हबो लागे 90 डिग्री या 35 आरो 55 जदि प्लस कोइदु किमान हबो 90 डिग्री उत्तर तो हबो ऑप्शन बी ইয়ার পিছত কইছে এডাল ছেদক দুডাল রেখাক সেট কৰোতে উৎপন্ন হোৱা ছেদকৰ একেফালে অন্তকোণ দুটাৰ সমষ্টি কিমান তে একেফালে দুটা অন্তকোণৰ সমষ্টি কিমান হ'ব 180 ডিগ্রী ইয়ার পিছত কইছে এখন আয়তাকাৰ পথাৰৰ পৰিসীমা যদি 240 মিটাৰ আৰু ইয়াৰ দৈৰ্ঘ্য যদি 90 মিটাৰ হল তেনেহলে পথাৰখনৰ কালি কিমান হ'ব তে আয়তাকাৰ পথাৰৰ পৰিসীমা কি হ'ব 2 পূৰণ দৈৰ্ঘ্য যোগ প্ৰস্থ तो परिहिमा दी दिसे किमान 240 आरो दैर्घ्य दी दिसे 90 तेया 2 भाग होय जाबो किमान हबो 120 तो 120 वियोग 90 किमान हबो 30 तने होले यार प्रस्थ होइसे किमान 30 मीटर तने होले आयतर जी पथार खनर काली हे कि हबो दैर्घ्य पूरण प्रस्थ तो 90 पूरण 30 किमान हबो 27 वर्ग मीटर परवर्ती प्रश्न हुदिसे कोनो तथ्यर एकेबारे डांगर मान आरो आटाइतक हरु मानटुर पार्थक्य की बोले ए उत्तरट हबो किमान ऑप्शन डी प्रखार आरो आजिर आमारे भिडियो अन्तिमट प्रश्न हुदिसे जे सप्तम श्रेणीर 5 जन छात्रछात्रीर बयक कमे 12 12 13 14 आरो 14 तेलोकर गर बयक किमान हबो तो यार 5 जन कइसे छात्रछात्री तो 12 जुग 12 जुग 13 जुग 14 जुग 14 ए आटाइबोर समष्टिक भाग करিবো লাগিবো পাছৰে তে কিমান হ'ব আটাইবোৰ যোগফল হ'ব 65 65 ক যদি পাছৰে হৰণ কৰি দিয়া কিমান ওলাব 13 13 বছৰ তে ছাত্ৰছাত্ৰী সকল এই আছিল গুণোৎসৱ 2023 ৰ প্ৰথম পৰ্যায়ৰ ক্লাছ 7 ৰ গণিতৰ সমাধান কৰা প্ৰশ্ন কাকত